তো আৰু এয়া দেখিলে এয়া গোটেই তাঁতশালৰ যিটো চিষ্টেম, আৰু আপোনালোকে চাগে এইটো বহুত কষ্ট হৈছে ন কামটো কৰোঁতে পৰা। কপৌ ফুল বিহু বিহু ভাইবছ এটা আহি গৈছে আৰু, বিহু নাচা ধুনীয়া। তো লাও লাগি আছে পুৰা ধুনীয়াকে। তো সকলোকে এটা নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। তো মই আছোঁ এতিয়া গাঁৱৰ মাজত ধেমাজিৰ। তো ধেমাজি গাঁৱৰ মাজত মই এনেই অলপমান ইফালে ইফালে ঘূৰি ফুৰিছোঁ, পুৰা অলপমান এক্সপ্ল'ৰ কৰি আছোঁ গাঁৱে গাঁৱে ধুনীয়াকৈ আৰু। তো এইফালে গাঁৱে গাঁৱে ঘূৰি থাকোঁতে আমাৰ জেনভি ধেমাজি গাঁও মানে যিখন গাঁও আছে ওচৰতে সেই গাঁওখনতে মই এটা বৰ ইণ্টাৰেষ্টিং বস্তু দেখিলোঁ, যিটো হ'ল মানে শিপিনী এনেকৈ যে তাঁত বৈ থাকে। তো তাঁত বোৱা দেখি পেলাই মই ৰখিবই নোৱাৰিলোঁ, আহি পেলাই অলপমান চাই যাওঁ বুলি ভাবিলোঁ আৰু ভাবিলোঁ যে সকলোকে এবাৰ অলপমান তাঁত বোৱা চিষ্টেমটো বা কেনেকৈ তাঁত বোৱা সেইবোৰ অলপ দেখুৱাই লওঁ আৰু। তো এইফালে আহিলোঁ, তো এইফালে অলপমান তাঁত বৈ আছে খুৰীয়ে, তো অলপমান চাই যাওঁ তাঁত বোৱা, তো অলপমান ভালকৈ চাই যাওঁ কেনেকৈ তাঁত বোৱা আৰু। তো মই এতিয়া সোমাই মেলি আহিলোঁ আৰু। তো আৰু এইফালে দেখিছে তাঁত বৈ আছে পুৰা। আপুনি সদায় তাঁত বৈ চাগে ন? মানে এতিয়া কি লগাই আছে? যোৰা মানে হেৰি চাদৰ মেখেলা এই যোৰা ন, সেইকাৰণে যোৰা বুলি ক'ব বস্তুটো। ইয়াতে দেখিছে গোটেই পুৰা তাঁতৰ চিষ্টেম গোটেইখিনি লগাই মেলি পুৰা ফুল টুল বাচি মেলি আছে পুৰা। আৰু কিমান দিন লাগে এখন হেৰি মানে যিটো যোৰা মানে চাদৰ মেখেলা কমপ্লিট হওঁতে পুৰা? চাৰিদিন ন। আৰু এইফালে গামোচাটো লগাই চাগে ন? গামোচা কিমান দিন লাগে গামোচা লগাওঁতে? এদিনত দুখনকে মানে নৰ্মেল গামোচা কমপ্লিট হৈ যায় বুলি ক'লে টচৰ গামোচা মানে দুদিন লাগে ন? দুদিন লাগে পুৰা টচৰ গামোচা। আৰু মানে টচৰ গামোচাত কি স্পেচিয়েল ডিজাইন দিয়ে মানে ন? সেইকাৰণে দুদিন মানে লাগে আৰু। তো আৰু এয়া দেখিছে এইটোক এইটো নাঙল, এইটো নাঙলৰ আকাৰৰ কাৰণে এইটো নাঙল বুলি কোৱা যায় এইটো বস্তুক। তো সেইফালে কাম চলি আছে পুৰা। আৰু এইবোৰ গোটেইখন এনেকৈ সূতা, এইবোৰ সূতা এইবোৰ কিবা ঊল সূতা বুলি কৈছিলে, পদ্মিনী ঊলৰ সূতা বোলে এয়া এইফালে কাপোৰ লগাই আছে। আৰু গোটেইখন তাঁতশালখন গোটেইখন এইবোৰ দেখিছে এইবোৰ পেৰাচুটৰ পেৰাচুটৰ সূতা দি বনাইছে। আপোনালোকে ঘৰতে বনায় ন এয়া? নেচা নে কি বুলি ক'লে এইটো? নেচা কয় মানে এইটো কি হয় ন নেচাটো? এনেকুৱা মানে এইটো পুৰা একদম পেৰাচুটৰ ৰছী, পুৰা নিচিঙা। এইটো মানে বহুত দনা হয় নহয়, এইটো এনেকুৱা কৰি সূতাটো এনেকে টানি উঠাই দিয়া হয়, কেতিয়াও নিচিলে মানে। টানি মেলি এইটো কি কৰে এইখিনি পাকটো মাৰিলে যে এইখিনি এইটো ফুল বন্ধা আছে নহয়, ফুল বন্ধা আছে নহয়, এইটো ফুলত এইখিনি সূতা উঠিলে, এইখিনি সূতা উঠিলে নে এইখিনি সূতা বন্ধা আছে নহয়, এই বন্ধা সূতাখিনি ধৰি লৈ এনেকে পকাই দিব লাগিব। পকাই দিয়া যায় ইয়াত সেইটো সূতা উঠি যায়, ইয়াত চিৰি ভৰাই লৈ ইয়াত ফুলত ভৰাই এই সূতাখিনি উঠি যায়, এইটো চিষ্টেম হয়। আৰু তলতো এডাল হেৰি থাকে ন লাঠি, দুডাল এইকেইডাল গৰকা হয়, আপুনি কিমান দিনৰ পৰা কৰি আছে এয়া হেৰি মানে কাম? 7 চনৰ পৰা আৰম্ভ কৰি আছো। আমি 12 মাহে মই তাঁত বওঁ মানে, বাৰিষা কালত অলপ টাইম লাগে মানে খেতিটো ওলাবলগীয়া হয় যে, তেনেকে বব নোৱাৰো হ'লেও মানে লগাইছোঁ, যি এদিন দুদিন বোলে আজি বতৰ পানী কিবা হ'ব বৰষুণ বেছি বা পথাৰ যাব পৰা নাই বা ৰ'দ বেছি পানী নাই পথাৰ কামত লাগিব পৰা নাই তেনেকুৱা কামত মানে মই লাগি থাকোঁ। হয় হয়।
আৰু আপোনালোকে সকলে এটো বহুত কষ্ট হৈছে ন কামটো কৰিবলৈ কষ্ট তো আৰু কষ্টটো বহুত কষ্ট হয় দেখাই দেখিতে মানে দেখুনতে লাগিছে মানে বহুত কষ্ট হৈছে কামটো কষ্ট হ'ল মানে কি হয় ঘৰত বহিয়া কৰি ধৰ ঘৰত নোৱা হয় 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 অ হেতু হয় কষ্ট কৰিব হয় কষ্টৰ কাৰণে আমি কষ্ট কষ্ট তো নালাগে আৰু মানে একেলে মানে কৰি থাকিলে এটো অভ্যাস হৈ যায় সেকেন অ মানে আমি সাবলৈ গলে মানে বহুত কষ্ট বা বহুত টান নিছ লাগে আপোনালোকে সকলে ইমান টান নিছ নালাগে ন কামটো নৰ্মেল সাধাৰণ কাম আৰু কি কৈছে তেওঁলোকৰ কাৰণে বহুত ইজি কাম মানে বহুত চিম্পল কাম মানে আমাৰ দেখিবলৈ মানে বহুত কিবা কিবি লাগে আৰু তো সেইটো নহয় যে কৰি থাকে আৰু তেখেতসকলে পাৰেগৈ আৰু মানে হৈ যায়গৈ মানে এইটো কৰোঁতে কৰোঁতে আৰু চেল ক'ত কৰে আপোনালোকে তো ইয়াত এখন তাঁতশাল দেখিলে আৰু ইয়াতো এখন ভিতৰত তাঁতশাল আছে তো ভিতৰ অলপ মানে আন্ধাৰ হৈ আছে বাৰু তো এইখন এখন দেখিছে ইয়াত তাঁতশাল আৰু ইয়াত চাদৰ লগাই থৈ দিয়া আছে গোটেইখন তো বগা বগাকৈ সূতাবোৰ দেখিছে চাদৰ মই অলপমান দেখুৱাইছোঁ বাৰু ভালকৈ তো এইখন দেখিছে এইখন গোটেইখন চাদৰ লগাই থৈ দিয়া আছে সেয়া বগা বগা সূতাবোৰ চব উলিয়াই উলিয়াই আছে এনেকৈ তো এইখনৰ চাদৰৰ কাম চলি আছে এফালে বাৰু ইয়াত মানুহ কৰা নাই এতিয়া যিজনে গৰাকীয়ে কৰে বোলে তো এনেকৈয়ে তাঁতশালৰ কামবোৰ চলে আৰু তো এনেকৈ ঘৰতে মানুহবিলাকে কৰে যোন যিসকলে কৰে মানে গাঁৱত তো আৰু এইটো দেখিছে এইটো যঁতৰ ইয়াতে গোটেই হেৰিখিনি কিবা সূতা চূতা লগাই মেলি এনেকৈ ঘূৰোৱা হয় আৰু বস্তুটো এনেকৈ ঘূৰাই এইটো বস্তু তো আৰু এইটো চাইডে দেখিছে এইটো কি আছিলে অঁ আৰু এইটো নাম হ'ল চেৰেকী আৰু আপোনালোকে সূতাবোৰ ক'ৰ পৰা আনে আৰু মুগা চুগাবোৰতো মানুহে ঘৰতহে বনায় মানে হেৰি পুহি পেলাই হেৰি কৰে ন মানে ঘৰত পুহি পেলাই মানে বস্তুটো মানে হেৰি কৰে আৰু সূতা বনাই পেলাই আৰু কিনিব পায় নে কি এইটো বস্তু কিনিবলৈও পায় তো আৰু এয়া দেখিলে এয়া গোটেই তাঁতশালৰ যিটো চিষ্টেম মানুহৰ ঘৰতে যিটো লগাই লয় আৰু এটা বিশেষ ঘৰটো চা ঘৰটো ডিজাইনটো কিবা এটা বহুত ভাল লাগিছে এইটো পুৰা মানে পিয়'ৰ আমাৰ অসমীয়া যিটো গাঁৱলীয়া মানে এটা ঘৰ বুলি ইমেজিন কৰিলে মানে চব মনত আহে আৰু তেনেকুৱা একদম পুৰা ঘৰ বহুতে ভাল লাগিছে ঘৰটো আৰু এইফালে যদি অলপমান আগত চাওঁগৈ আমি মই দেখিছোঁ হাঁহ এনেকৈ আছে কিবা কিবি তো আৰু ইয়াত দেখিছে ইয়াত ভঁৰালত এইটো ভঁৰালত ধান এনেকৈ থৈ দিছে ধান ধানেই হ'ব ইয়াত তো অলপমান যদি আগলৈ দেখিছোঁ ইয়াত দেখিছে লাও তো লাও লাগি আছে পুৰা ধুনীয়াকৈ সেইবোৰ লাও একদম ফ্ৰেছ ফ্ৰেছ লাও আৰু এইফালে তলত হাঁহ চাহ আছে পুৰা মানে একদম টিপিকেল আমাৰ অসমীয়া গাঁও ঘৰ এইফালে লাও পুৰা ফ্ৰেছ ফ্ৰেছ লাও লাগিছে লাও খেতি তলত এইফালে ৰঙালাও আগ লাগি আছে গ্ৰেভি এইবোৰ ৰঙালাও পাত একদম মজা লাগিছে মানে আহি পেলাই আজি ইয়াত তো সেয়া ৰাইজসকলে ইয়াত দেখিছে আমাৰ অসমীয়া গাঁৱৰ পুৰা পৰিৱেশ অসমৰ ধেমাজি মানে আপাৰ আছামৰ ধেমাজিৰ পুৰা গাঁও পৰিৱেশ হয় বহুতে ভাল লাগিছে ইয়াত মই ইয়াত মই এনেই যেনে য'তে ত'তে মানে এক্সপ্ল'ৰ কৰি থওঁ গাঁৱৰ গাঁৱৰ ভিতৰে ভিতৰে অলপমান চাই পেলাই ভাল লাগে অলপমান এক্সপিৰিয়েঞ্চ লৈ আছোঁ গাঁৱৰ লাইফটো কেনেকুৱা হয় মানে বহুতে মজা লাগিছে মানে কিবা এটা আৰু এখন ঠেলা তো ঠেলাখন এনেকৈ ধুনীয়াকৈ থৈ দিয়া আছে তো এইফালে লাও গছৰ পৰা মই অলপমান ওলাই আহিলোঁ ওলাই আহি পেলাই ইয়াত এখন চোতাল ধুনীয়াকৈ চোতালখন আছে পুৰা চাফা তাফা কৰি পেলাই থৈ দিছে সাৰি মেলি পুৰা তো এইফালে গাড়ী পাৰ্কিং এনেকৈ আৰু এটা ঘৰ তো এইফালে অলপমান আহি পেলাই এইটো দেখিলোঁ যে খেৰ থোৱা ঘৰ এটা আছে এইফালে তো মই সেইলৈ অলপমান চাই যাওঁ বুলি সেইফালে বাঁহ গছ গোটেইখন ধুনীয়াকৈ আৰু এইটো গৰু গোহালি হ'ব চাগে আই গেছ আৰু এইফালে এইটো আছে খেৰ থোৱা ঘৰ ইয়াত গোটেইখন খেৰ চেৰ থৈ দিয়ে পুৰা গৰু খাবলৈ চাগে মোৰ হিচাপত তো সেইফালে এইটো গৰু গোহালি সেইবোৰ কিবি আছে গৰু গোহালিৰ কাৰণে গৰু মোৰ হিচাপত ইয়াত গৰু হেৰি খাব দি আছে খেৰ খাব দি আছেগৈ ইয়াত মানে এনেকৈ তো মই এইফালে এনেকৈ ওলাই গৈছোঁ ওলাই গৈ পেলাই এইফালে এনেকৈ বেক চাইডটো আৰু এইফালে গোটেই বাঁহ গছ পুৰা
तो मैं इनके अलग घूरी घूरी पे इतना मैं घर जाऊँ इतना चुना मेला हो गलो जिम्मेदी मैं आब चाल गाँव तो मैं घर तो अलग देखा ट्राई करलो जी पार मैं तीन तो हे मैं जाऊँ इतना और बहुत इंटरेस्टिंग बस्तु देखी इते बस्तु तो हल जो विहु आई तो कप फुल तो इतना धुनिया कप फुल लगे पूरा और इसे तमोल गस पूरा तमोल गस तलब मजा कप फुल लगे कप फुल देखिले एकदम विहु विहु मैं फिल्ट आ जाए धुनिया और बहुत भल लगे कप फुल चाय पे तो यू देखी से बहुत धुनिया कप फुल लगी आस एकदम पूरा बहुते भल लगे एकदम पूरा विहु विहु भाइब्स और इसे ऊपर तमोल गस तो तमोल गस एकदम मानने तलर पार्टे कप फुल लगी आस और इसे क्या हेरी से हम से रूट शूट हम तो इनके गोबर सोबर क्या भी दीसे और अलग भल्के जाते आई गेस तो मैं माइनाकजन पाल तुम नाम तो कि डलि तुम नाम तो किहु लगे ना गा हाँ लगे से ना अलग नाचि दिया अलग नाचि दिया विहु नाचा धुनिया ओ मजा बढ़िया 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 तो बाय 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 तो मैं आई दिन लगक और मैं डिस्टार्बे दीसूँ बहुत तो मैं एखे घर ऊल्ला गलो इतना मैं जाऊँ मोर घर तो आज भिडि मैं इनते सामरी मैं तो टिल देन बाय बाय पीस।